আজ জয়া নাই জয়া নাই অখমিয়ার সেনে হরজি হতি জয় মতি নাই জয়া নাই জয়া নাই নমস্কার মই বিপিন চাওদাং সকলোকে শ্রদ্ধা জানাইছো ভক্তিভরা সেবা জানাইছো আজি বিশেষ এটা সুখবর দিবর বাবে মই আপোনাসবৰ আগত থিয় দিছো হয় ঐতিহ্যমণ্ডিত শিবসাগৰ জিলাৰ মাদুৰী গাঁৱত অসম চৰকাৰৰ আহোম জনগোষ্ঠীৰ উন্নয়ন পুঁজিৰ সমিতিৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে অহা 27 আৰু 28 তাৰিখ সোম আৰু মঙলবাৰে মহিয়সী জয়মতীৰ স্মৃতি দিৱসখনি উদযাপন কৰিবলৈ লৈছে উদ্যোক্তাসকলে উদযাপন সমিতিয়ে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সমূহ ৰাইজৰে উপস্থিতি কামনা কৰিছে তালৈ আৰু অহা 28 তাৰিখে দিনৰ 10 বজাৰ পৰা তাত গীত গাবৰ বাবে আমাকো আমন্ত্ৰণ জনাইছে গতিকে অহা 28 মাৰ্চত শিৱসাগৰৰ মাদুৰী গাঁৱত মহিয়সী সতী জয়মতীৰ স্মৃতি দিৱসত আমি গীত গাবলৈ যাম আশা কৰিছোঁ তালৈ আপোনালোক সকলোৱে আহিব আমি সেইদিনা একেলগে গাম একেলগে নাচিম আৰু উলহ মালহেৰে মহিয়সী সতী জয়মতীৰ স্মৃতি দিৱসখনি উদযাপন কৰাত সহায় কৰিম ধন্যবাদ।